নিখার ভাগত নিগনি ওলাল কান্ধত জুলুঙা আনি ভৰাঙৰ পৰা কিজানি এমুঠি খুটকণ গোটাব পাৰি। বুন্দা ৰাতিৰ ধৰি আৰু চিকাৰ ধৰিবলৈ আহাৰ বিচাৰি পিলিঙা নিগনি তাতে ওলাল গৈ সন্মুখত দেখে নিশা ভোজন জিভা কৰে লৰ ফৰ তৰা নৰা চিঙে নিগনিয়ে মাৰিলে লৰ নিগনিক ধৰো বুলি বুন্দাৰে মাৰিলে দীঘল যা সোণৰ কলত পৰি বপৰাই সোঁৱৰিলে বাপ বাপ।